số luôn đi ba ba luôn. Ở đâu thay cái đấy, để đâu đấy. Để ta sẽ làm ba thằng. Picnic. Khai nào vậy? Mà đủ rồi cái gì sao lại cái con nào vậy? এনেকুৱা মানে কুঁৱলী পৰিছে। দিনত কিন্তু সূৰ্য ফালে কেতিয়াও চকুৰি চাব নোৱাৰে, কিন্তু এতিয়া সূৰ্য ফালে চকুৰি চাব পাৰি। চাওক চকুৰি চাব পৰা আছে, মই নিজে চকুৰে চাই আছো এতিয়া। কিন্তু হেল্ল' গাইজ, ফ্ৰম ভৈৰৱকুণ্ড চাওক, পিছফালে এই ভৈৰৱকুণ্ড পাহাৰখন চাওক, এইফালে মানুহ এই পিছফালে চাওক ভৈৰৱকুণ্ড, সিফালে পিকনিকটো বেছি আছে, আমি খোৱা ফালে পিকনিক কম। আৰু পিকনিকত আহিছোঁ মই, আহিছোঁ বেলেগৰ লগত কাম কৰাকে দেই। পিকনিকত মই ঘূৰাকৈ অহা নাই, মোৰ পইচা দি অহা নাই, মোক ফ্ৰীতে লৈ আহিছে। অলপ কাম কৰি দিব লাগে, পইচাও দিব, সেইকাৰণে আহিলোঁ। যোৱাবাৰ নদী সিপাৰে যাব দিছিল, কিন্তু এইবাৰ বোলে হাতী ওলাইছে নে কিবা ওলাইছে, তাৰ কাৰণে প্ৰব্লেম হ'ল, তাৰ কাৰণে যোৱাবাৰ নদী পাৰ হৈ যাব দিয়া নাই। চব নদীৰ ইপাৰেই, এইবিলাক চব নদীৰ ইপাৰে খানা নাই এইবাৰ, চব চব নদীৰ পাৰ পাৰে মানুহ ফটো উঠাই এইবিলাক বেলেগ ৰ নাই। এইখন আছে ভাঙা পাহাৰখন, খানা চব নদীৰ ইপাৰে, নদীৰ সিপাৰে চাওক পুৰা খালী, নদীৰ সিটো পাৰে চাওক এইখনমান গাড়ী আছে বাৰু, কিয়াবা পাৰ হ'বা জীৱন যাব এনেই, কিন্তু বেছিকৈ পাৰ হ'বা দিয়া নাই, আমাকো পাৰ হ'বা দিয়া নাই। এইফালে চব খানা চলি আছে, এইফালে কোনো ধৰণৰ মানে এইবাৰ বোলে হাতী ওলাইছে নে কি বোলে, সেইকাৰণে অলপ প্ৰব্লেম হৈছে, তাৰ কাৰণে বিকট সোমাব দিয়া নাই সেইফালে, মানে সেইফালে যাবাই দিয়া নাই পিকনিকৰ কাৰণে, চব পিকনিক মানে নদীটোৰ ইপাৰে। আপোনাৰ দেখালোঁ মই আৰু তো এনেই আহিছোঁ, মই লোকৰ লগত যিহেতু অহা নাই, গতিকে মোৰ পইচা দি নাই, মই ঘূৰিব নোৱাৰোঁ, অলপমান এনেই ওলাই আহিছোঁ আপোনাৰ দেখাব লাগে মানুহখিনি। আগৰ কিবাতকৈ মানুহখিনি এইবাৰ বহুত কম দেই, আগতে বহুত মানুহ আছিল, কিন্তু এইবাৰ বহুত কম, গাড়ীও নাই মানুহো নাই, এইবাৰ বহুত কম মানে, মানে দেখা পাইছে বাৰু, যি দেখা পাইছে সেইখিনি মানুহ বৰ বেছি বিশেষ মানুহ নাই মানে। আৰু আগফালে যি পাহাৰখন দেখা পাইছে, ই আগফালে পাহাৰ যি দেখা পাইছে, তাৰপিছতে হয়তো হিমালয় আছে গম নাপাব বাৰু, কিন্তু মোৰ সম্ভৱ আৰু হিমালয়খন সিফালে আছে কিজানি, তাৰপিছতে এইছে ভৈৰৱকুণ্ড, এইবাৰ মানুহ মানুহ কম বাৰু, সেইফালে নদীৰ সিপাৰে বোলে পাৰে হ'ব দিয়া নাই, গাড়ী পাৰ হ'ব দিয়া নাই, আৰু ইফালে কেৱল পিকনিক। কিমান কুঁৱলী পৰিছে চাওক, মানুহ ঘৰে চিনি নোপোৱা গৈছে মাজে মাজে, ইমান ডাঠ কুঁৱলী চাওক, ওপৰ ফালে চাওক, ফেলে চাওক, চাওক ৰাতিপুৱাৰ পৰিৱেশ চাওক, এতিয়া ৰাতিপুৱা 7:45 হৈছে, কিন্তু এতিয়াও পৰিৱেশটো চাওক কেনেকুৱা হৈ আছে, কেনেকুৱা পৰিৱেশ চাওক, ৰাতিপুৱা এতিয়া 7:45, আৰু যোৱাকালি সন্ধিয়াৰ পৰিৱেশটো দেখাইছিলোঁ কেনেকুৱা, আজি ৰাতিপুৱাৰ পৰিৱেশটো দেখাইছোঁ চাওক, মই গাঁৱৰ পৰা এতিয়া ৰাস্তালৈকে যাই আছোঁ, গাঁৱৰ ভিতৰৰ পৰা ঘৰৰ পৰা মানে ৰাস্তালৈকে যাই আছোঁ, পৰিৱেশটো চাওকচোন কেনেকুৱা হৈ আছে, কেনেকুৱা কুঁৱলী পৰিছে মানে, কেনেকুৱা ডাঠ কুঁৱলী চাওকচোন, এইখিনিৰ পৰাই আগলৈকে দেখা নাপায় চাওক, এইখিনি বাৰু অলপ পাতল হৈ আছে, কিন্তু যিফালে মই আগফালে যাই আছোঁ তাতে আৰু বেছি ডাঠ চাওক, এইয়া আৰু বেছি ডাঠ, কেনেকুৱা মানে পৰিৱেশ চাওক, কেনেকুৱা পৰিৱেশ, শ্বিলং হৈ গৈছে, গাঁও নোহোৱা গৈছে, লষ্ট ভিলেজ লছ হৈ গৈছে আমাৰ, লষ্ট ভিলেজ, ভিলেজখন মানে গাঁও নোহোৱা হৈ গৈছে, গাঁও হেৰাল আমাৰ। এই চাওক আপোনালোকে গাড়ী মা ধুনীয়া আছে, কিন্তু গাড়ী এতিয়ালৈকে দেখা পোৱা নাই, এয়া কিমান দূৰ, কিমান দূৰৰ পৰা দেখে নহয়নে, গাড়ী গমেই নাপায় মানে, NH15 আছোঁ মই এতিয়া, চাওক গাড়ী ভালকৈ দেখাই নাপায়, ইমান দূৰলৈকে এই চাওক লাইটে গম নাপায়, এনেকুৱা মানে কুঁৱলি পৰিছে চাওক, আপোনালোকে চাওক কুঁৱলী কিন্তু আৰু বেছি ডাঠহে হৈ আছে, এতিয়া পাতল হোৱা নাই কুঁৱলী, কিন্তু কুঁৱলী কিন্তু এতিয়া আৰু বেছি ডাঠহে হৈ আছে, আৰু বেছি নেদেখা হৈ আছে। আৰু আপোনালোকে যদি এটা কথা মন কৰে, আপোনালোকে যদি ৰাতি 4:00-5:00 বজাত উঠে তেতিয়া কিন্তু এনেকুৱা ডাঠ কুঁৱলী দেখা নাপায়, কিন্তু যিমানে দেৰি হৈ থাকিব সিমানেহে বেছি ডাঠ কুঁৱলীটো ডাঠ হৈ আহি থাকে, কাৰণটো কি হয় এইটো মই আৰু ভালকৈ নাজানো, আৰু কিন্তু মানে যিমান দেৰি হৈ আহে সিমানে কিন্তু কুঁৱলীটো বেছি ডাঠ হৈ আহি থাকে, আগতে যদি আমি 5:00-6:00 বজাত উঠো কুঁৱলী বহুত পাতল, কিন্তু এতিয়া চাওক
কলি কিমান ডাঠ হয়ে গেল চাও, আরো বেশি ডাঠ হয়ে গেছে, অল্পমান দেখা পাওয়া হয়েছিল, দেখা নাপাওয়া হয়ে গেল চাও, এটা দেখা নাপাওয়া হয়ে গেল। আপনি যান ডাঠ কলি দেখা পাইছে এটা কারণ গছ গছনি আছে কারণে অল্প পাতল হয়ে আছে, কিন্তু যদি আমি পথার ফলে গুছি যাও নয় পথার ফলে গুছি গেলে আমি ইয়ারপরা হয়তো দশ ফুট পনেরো ফুট আগলকে অগারপর আর একো দেখা নাপাম, কারণ পথার যেহেতু গছ গছনি নাই সম্পূর্ণ পাতল একো বস্তু নাই সম্পূর্ণ খালি জায়গা, খালি জায়গা এখন বেশি কুঁয়লি পড়ে আর গছ গছনি যেহেতু আছে গতি এইকারণে মানে কুঁয়লি অল্প কমকে পড়ে, পরে যদিও মানে গছ গছনি থাকার কারণে ইমান গম পাওয়া না যায়, কিন্তু পথার যেহেতু খালি একদম দেখা নাপাওয়া যাব, হেরাই হেরাই যাব। আপনি কেনে একটা ধুনিয়া পরিবেশ চাও, সেই পিছফালে পুরা বেলিটো মার যাও যাও হয়ে আছে, পুরা রঙা হয়ে গেছে, মানে এনেকা একটা ধুনিয়া পরি মানে সিনারি, মানে এনেকা সিনারি প্রায় দেখবলে নাপায়ে, কারণ যা ঘর থাকে সেইবিলাকর এটা প্রায় আন্ধার হয়ে গেছে ঘর ফালে, কিন্তু পথার এটাও সূর্যটা ওলাই আছে, কারণ সূর্যটো পথার যেহেতু পথারখান মুকল সেই কারণে দূরলকে দেখা পায়, মানে পথার মানে সূর্যটো ওলাই আছে, কি ধুনিয়া পরিবেশ চাচ্ছ, কি ধুনিয়া সিনারি একটা হয়ে আছে, এনেকা সিনারি কোনে দেখা পাব, টাউনে থাকা মানুষ দেখা নাপায় বারো, ইয়াক গাঁলীয় মানুষ যা ঘর সুমাই থাকে সিঁতে দেখা নাপায়, যেবিলাক পথাৰত আহে আমাৰ নিচিনাকৈ সন্ধিয়া গৰু নিবলৈ আহে তেতিয়া সময়ত এইটো বস্তু দেখা পায়, সূৰ্যটো মাৰ যাওঁ যাওঁ আছে পুৰা ৰঙা হৈ আছে, কেনেকুৱা ধুনীয়া এটা পৰিৱেশ চাওক, কেনেকুৱা ধুনীয়া এটা চিনাৰী, যদি মোবাইলত ভালকৈ উঠিছে তেতিয়া আপোনালোকৰ দেখা পাইছে কেনেকুৱা ধুনীয়া লাগে চিনাৰীটো, এতিয়া আমাৰ নিজ চকুৰে যিটো দেখা পায় তেতিয়া ভাল লাগে বেছি, কিন্তু মোবাইলত হয়তো ভাল নেদেখিব পাৰে, কিন্তু যেতিয়া আমি নিজ চকুৰে দেখা পাম এইটো এটা বহুত ধুনীয়া লাগে, কিন্তু দিনত এইটো সূৰ্যৰ ফালেতো কেতিয়াও চাব নোৱাৰি, কিন্তু এইখিনি ওপৰত কিন্তু সূৰ্যৰ ফালে চাব পাৰি পুৰা চকু, পুৰা চকু তালৈকে দি চাব পাৰি, কারণ এইখানে পাওয়ারটা কমি থাকে, রঙা হয়ে আছে এটা, কিন্তু চাব পারি এটা, কিন্তু দিনত কেতিয়াও চাব নয় সূর্যর ফলায়।